Good morning, everyone. Have a nice day. Love you all so much. Aji, amar ghoror bagisar bohut puroni amgos ejupa kati ase. Jehetu amgos jupa bohut puroni hekane bohut ukho hoi goise. Mane iman tothapio iman prottek bosore iman am dhore ebaru bohut dhorile hoy. কিন্তু উছৰে পাজৰে ইমান মানুহৰ ঘৰ হৈছে হেতু কাৰণে আজি কালি আকো হঘনাই বটা বৰহন ধুমুহা আহি থাকে আকুয়ে আহি থাকে সেই কাৰণে ভয় লাগে কেনেবা কৈ গজজপা বাগৰি যাতে বেলেগৰ ঘৰ বা মানুহক কাকু যাতে হার্ম নকৰে এই কথা ভাবি গজজপা কাটিব লগিয়া হল ইমান ডাঙৰ গজ দেখিছে ইমান চাৰিওফালে ভৰি পৰা গজ কেনেকুৱা যে আম ধৰে প্ৰত্যেক বছৰে আৰু ইমান টেষ্টি আমবোৰ খাবলৈ ইমান ৰসাল আমবোৰ খাবলৈ মানে খুব ভাল আৰু মায়ে কিমান যে আচাৰ বনায় প্ৰত্যেক বছৰে আমজোপাৰ পৰা এই আমগছজোপাৰ পৰা আম আম ধৰিলে মায়ে কিমান আচাৰ বনায় সকলোকে দিয়ে ভগাই মেলি দিয়ে আচাৰ আম পকাম কেঁচাম সকলোকে ওচৰ চুবুৰীয়া মানুহবিলাকক ভগাই মেলি দিছে মায়ে প্ৰত্যেক বছৰে আজি এয়া কাটিব এয়া ওপৰত মানুহ উঠি আছে আৰু এয়া তলতো এয়া সব প্ৰিপেয়াৰ কৰি আছে মেচিনেৰে কাটিব যিহেতু এয়া ৰছী লৈ পেলাই এয়া কাটি আছে ওপৰত আৱাজ শুনি আছে মেচিনো এতিয়া অলপ পাছত মেচিন ইউজ কৰিব এতিয়া অলপ কাষৰ ঠানিবিলাক ডাৱেৰে কাটি আছে মনটো বেয়া লাগিছে যিহেতু বহুত পুৰণি আম গছ আমাৰ দেউতাৰ বহুত মৰমৰ আম দেউতাৰ লগত কিমান যে চুইট মেমৰি ভৰি আছে এই বাগিচাখনত এতিয়া দেউতাই এৰি থৈ গ'ল আজি দুবছৰৰ আগতে সকলোখিনি সকলো এই সকলো দেউতাৰ মৰমৰ বাগিচা কিমান যে চুইট মেমৰিৰে ভৰি আছে দেউতাৰ লগত বহুত দুখ লাগে মনত পৰিলে এই সকলো আজি দেউতাই দুবছৰৰ আগতে এৰি থৈ গ'ল আকৌ সেই এজোপা গছ দেখিছে আমৰ সেইজোপা অৱশ্যে সেইজোপাটো বহুত আম ধৰে কিন্তু সেইজোপা ঠিকে আছে নাকাটে বেছি সেইটো এয়া বহুত ওখ হৈ গৈছে সেইকাৰণে কাটিবলগীয়া হয় আৰু এজোপা আছে এয়া আৰু এজোপা আছে এইজোপা বহুত ধৰে আম প্ৰত্যেক বছৰে ইমান আম ধৰে এইজোপাও নাকাটে অৱশ্যে এইজোপা ঠিকে আছে এয়া একেবাৰে ঠিকে আছে গছজোপা এতিয়া বহুত সৰু সৰু পলি আহি আছে দেখিছে সৰু সৰু আমৰ পলি ধৰিব লৈছে বহুত টেষ্টি খাবলৈ এই আমজোপা আৰু দুমাহ আৰু কেইমাহমানৰ আগতে আৰু এইফালেও আছিল আম এজোপা ইফালে সেইজোপা কাটি পেলালে মানে নেইবাৰক যাতে একো হাৰ্ম নকৰে ক'ৰবাত বাগৰি পৰি এয়া হৈছে কঁঠাল গছ এয়া কঁঠাল সৰু সৰু পলি ধৰিছে এতিয়া কঁঠালৰ এয়া হৈছে নিম গছ আমাৰ এয়া নিম গছ আছে বহুত কিবাকিবি গছ গছনি আছে চব দেউতা মা দেউতাই বহুত মৰমেৰে ৰুইছিল দেউতা নাই এতিয়া আমিয়ে কেয়াৰ লৈ থাকোঁ গছ গছনিবোৰ দেউতাৰ মৰমতে মা আমি সকলোৱে এয়া গছজোপাক গছ গছনি এইবিলাক দেউতাই বহুত ভাল পাইছিল গছ গছনি দেউতাই চাকৰি বাকৰি কৰাৰ লগতে গছ গছনি সকলোবিলাক বহুত কেয়াৰ লৈছিল ফুল গছ ফ্ৰুটছ ফল মূলৰ গছ গছ যিকোনো ভেজিটেবলে হওক সকলোবোৰ খুব কেয়াৰ লৈছিল দেউতাই এয়া চব দেউতাই এৰি থৈ যোৱা আমাৰ মৰমৰ সকলো মৰমৰ এয়া বহুত চুইট মেমৰি ভৰি আছে আৰু দেউতাৰ লগত
বহুত মনত পৰে আৰু সেয়াই দেউতাক বহুত ৰিয়েল বহুত মিছ কৰোঁ দেউতাক থেংকছ ফৰ ৱাচিং প্লিজ টেক কেয়াৰ অফ ইয়াৰ চেল্ফ এণ্ড ফেমিলি টু লাভ ইউ অল চ' মাছ